সকলকে স্বাগতম জানাইছো এটা নতুন ভিডিও লৈ আপোনালোকক আমাৰ চেনেল নোটবুক আসাম লৈ। আৰু আজি এটা বহুত দিনত ব্লগ বনাবলৈ চেষ্টা কৰিছো আপোনালোকক। আজি এখন মানে ভাওনালৈ লৈ যাম। ভাওনাখন অনুষ্ঠিত হ'ব মাজুলীৰ বেঙনাটি গাঁৱত, আৰু ভাওনাখন পাতিব মানে ভাওনাখন বেঙনাটি এই বোকাবিল মিচিং শংকৰ মাধৱ সাংস্কৃতিক গোষ্ঠী। আৰু নাটকখনৰ নাম বৰাহৰ পৃথিৱী উদ্ধাৰ। আৰু নাটকখনেই আপোনালোকক কোনে কি ভাল হ'লে ক'ত কি কেনেকৈ হ'ল সকলো দেখাবলৈ যত্ন কৰিম। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহক, সময় এতিয়া 6টা বাজিছে আৰু বোকাবিল মিচিং সাংস্কৃতিক ভাওনা গোষ্ঠীৰ দল উপস্থিত হৈ গ'লি আৰু গৃহস্থ আদৰিবৰ বাবে সাজু হৈ আছে। আমি সকলো ভিডিঅ' আপোনালোকক দেখাবলৈ যত্ন কৰিম, আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব। আৰু ইয়াত ভাৱৰীয়া এইকেইজন ভাৱৰীয়া আহি পালেহি, ভাৱৰীয়া আহিলে লগতে দৰ্শকো আহিছে আৰু বহুত মানুহ হৈছে। আপোনালোকে সকলো ভিডিঅ' দেখাবলৈ যত্ন কৰিম, চাই থাকিম আৰু অভিনন্দন জ্ঞাপন কৰিব বিচাৰিছোঁ। জয় গুরু শঙ্কর সর্ব গুণাকর জাকের নামিকের গম তোহারি শরণে রেণু ফত কুটি বারে তো গর্ভ প্রণাম বারে তো গর্ভ প্রণাম মেকআপৰ বস্তু সাজু কৰি ল'লোঁ, ভাৱৰীয়া আহি গ'ল, এতিয়া আমি মেকআপত বহিম, আপোনালোকক সকলো দেখাম, চাই থাকক চাই থাকক। আজিৰ ভাওনাৰ এয়া কাশ্যপ ঋষি চৰিত্ৰ অভিনয় কৰিব, কাশ্যপ ঋষিৰ অভিনয় দেখাম। বন্ধুসকল, আজি বেঙনাটি সত্ৰৰ সন্মুখত যি ভাওনা অনুষ্ঠিত হৈছে, সেই ভাওনাত আজি এই ৰণ্য কাশীপুৰ আৰু হিৰণ্যাক্ষৰ সৰু অৱস্থাতে দেখাব। আৰু নামটো কি কৰি আছে? যদু কুমাৰ পায়েং। তুমি কি লৈছা? হিৰণ্যাক্ষ লৈছে। আৰু তোমালোকৰ ভাওনাখন নামটো কি কৰি আহোঁ? আচ্ছা, আৰু তুমি আহ, তোমাৰ তুমি কি লৈছা? হিৰণ্য কশিপুৰ। আৰু তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলে তোমাৰ নামটো কি কৰিলে? ভাল লাগিছে, বহুত ভাল লাগিছে দেই। আৰু ৰুবুদা চেনেল নোটবুক আসামটো সকলোৱে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, লাইক কমেণ্ট কৰিব। What do you see?
I'm gonna make you mine.